গাঁওখন গাঁও হৈ থাকিবলৈ দিয়া, চহৰলৈ ৰূপান্তৰ নকৰিবা। কথা ৰেজিবুৰ জামান, আবৃত্তিকাৰ চিন্ময় চহৰীয়া। মানৱ সভ্যতাৰ হৃৎপিণ্ডস্বৰূপ আপোন গাঁওখনত চহৰৰ কৃত্ৰিম ৰহণ সানি প্ৰকৃত গাঁৱৰ মাদকতা ম্লান কৰাৰ অঘোষিত প্ৰতিযোগিতাই কিহৰ ইংগিত বহন কৰিছে? হেৰাই যাব নেকি গাঁৱৰ মুকলি আকাশৰ মুকলি বতাহ? সভ্যতাৰ চমৎকাৰী পোহৰ নপৰা গাঁৱত চহৰৰ ৰীতি নীতিৰ কি প্ৰয়োজন? সকলো থাকিও কিয় বিস্তীৰ্ণৰ পৰা ক্ৰমাৎ সংকীৰ্ণৰ দিশে ধাৱমান? এৰাব নোৱাৰা আত্মিক সম্পৰ্কৰ আবেষ্টনীত কিয় পাতি ধৰিছে ঘোণপোকে মেলা? চিন্তাৰ বিসংগতি নে আন কিবা? পাহৰিব নেকি ঘাই শিপা? গাঁৱক চহৰলৈ পৰ্যবেক্ষিত কৰাৰ যি গতিত উঠিছে জোৱাৰ, গাঁও চহৰ হ'ব নেকি একাকাৰ? মুকলি আকাশৰ তলত সন্ধিয়াৰ বেলিকা ধাৰি পাতিত বহি ককা আইতাৰ মুখৰ পৰা নানান সাধু কথা শুনি সীমাহীন ৰং আনন্দত মতলীয়া হৈ জীৱনত পোৱা সেই অনাবিল সুখ পাহৰি কিয় বন্ধ কোঠাত আবদ্ধ হোৱাৰ বাসনা? সেউজীয়াবোৰ সেউজীয়া হৈ থাকিব দিয়া, হালধীয়ালৈ ৰূপান্তৰ নকৰিবা। গাঁৱলীয়াৰ চোতালৰ চুকত শেৱালি পাহিত নিয়ৰৰ কণা, জোনবাইৰ হাঁহিত মুকুতা হৈ জিলিকা মনোৰম দৃশ্যত মনত পোৱা অকৃত্ৰিম প্ৰশান্তি যুগে যুগে হওক যুগমীয়া। বসন্তৰ আগমনত গছৰ ডালত এটি দুটিকৈ আহে পাত, লুকাই লুকাই কুলিয়ে লগাই মাত। বিহুতি আহিল বুলি সাজি কাচি কপৌফুলৰ গাত নাই তত, যতৰ মাকুৰ শব্দৰ জোৱাৰ উঠে তাত হালত। গাঁৱৰ এনে মনোৰম বাস্তৱ জীয়া ছবিখনি পাহৰি যান্ত্ৰিকতাৰে ভৰপূৰ চহৰৰ কৃত্ৰিমতাৰ মাজত ম্লান হ'ব নেকি সাতাম পৰখীয়া সভ্যতা সংস্কৃতি পৰম্পৰা অকৃত্ৰিম মৰম ভাল পোৱা? থাকিবলৈ দিয়া গাঁওখন গাঁও হৈ, চহৰৰ প্ৰতি আকৃষ্ট হলে যাওক চহৰলৈ গুচি, তথাপিও আপোন গাঁওখন ৰূপান্তৰ নকৰিবা চহৰলৈ। হালোৱা ৰোৱনীৰ প্ৰাণত জাগে অলেখ আশাৰ নিযুত সপোন, সেউজীয়াৰ পৰা ক্ৰমাৎ সোণালী ৰং হৈ খেতিয়কৰ সপোন বঢ়াই কাণে কাণে মলয়ে বা কি কলে? ধানৰ ঠোকে নাচে হালে জালে, দাৱনীয়ে হাতত কাচি লৈ গীত জোৰে ওলাহতে। সস্তীয়া বিলাসিতাৰ নামত গাঁৱক চহৰ কৰিব গৈ পোৱা যাব জানো প্ৰকৃত শান্তি? নালাগে আমাক চহৰৰ কোলাহল, কেঁচা মাটিৰ গোন্ধ গাঁৱৰ সৰ্বোৎকৃষ্ট সুগন্ধ। সেউজীয়া ধাননিত শাৰী শাৰী আকাশবন্তি জ্বলোৱা, উৰুকাৰ নিশা মুকলি পথাৰৰ নৰানীৰ মাজত ভেলাঘৰৰ তলত মন প্ৰাণ খুলি গাঁৱৰ সমনীয়াৰ সৈতে কৰা আনন্দ, জাৰত কঁপি কঁপি কুঁৱলীয়ে থকা ব্ৰহ্মপুৱা মেজিৰ জুইৰ লোৱা চিৰকাল থাকিবলৈ দিয়া অক্ষত হয়। শিপা নেহেৰুৱাব, সৰ্বস্বান্ত হ'ব, নিজক নাপাহৰিব, আনে হাঁহিব। গাঁওবোৰ থাকক দিয়া গাঁও হৈ, চহৰলৈ ৰূপান্তৰ নকৰিবা। গাঁওবোৰ থাকক দিয়া গাঁও হৈ, চহৰলৈ ৰূপান্তৰ নকৰিবা।